সেমি অটোমেটিক ওয়াশিং মেশিন আছে, সেইটো বিষয়ে জানি। এইটো আছে আমাৰ 7.5 kg সেমি অটোমেটিক ওয়াশিং মেশিন, যিটো আমাৰ যি আছে কমপ্লিটলি কাম যি হ'ব ৱাশ আৰু ড্ৰাই কাৰণে বেলেগ বেলেগ চেম্বাৰৰ পৰা আৰম্ভ হয়। যেনেকৈ এইটো হৈ গ'ল আমাৰ ৱাশ চেম্বাৰ, এইটো আমাৰ এল জি যিটো ৱাশ চেম্বাৰ আছে তাত যিটো আমি এইটো পালছেটাৰ আছে, এইটো আমাৰ ৰোলাৰ থাকে ইয়াতে বেলেগ বেলেগ এইকেইটা ৰোলাৰ। এইটোৰ পৰা আমাৰ বেনিফিটটো কি হয়, কাপোৰটো যেতিয়া আমি ধুওঁ, যিখিনি যেনেকৈ আমি খচোঁ আখলোঁ সেইখিনি কামৰ কাৰণে এইটোৱে হেল্প কৰে আমাৰ, আৰু চফা কৰোঁতে যথেষ্টখিনি হেল্প কৰিব। বেলেগ পালছেটাৰ দেখিব আপুনি অকল এইকেইটা বস্তু থাকে, এই তিনিটা এনেকুৱা থাকিব বা চাৰিটা থাকে কিছুমানত, ইয়াত বেলেগকৈ ৰোলাৰ তিনিটা দি দিছে, যিটোৰ কাৰণে আমাৰ যিটো কাপোৰ ধোৱা ৱাশ কোৱালিটি থাকে সেইটো আৰু বেছি ভাল হৈ যায়, বেষ্ট হৈ যায়। আৰু লগতে ড্ৰামটোৰ লগত আপুনি এটা আমাৰ ফিল্টাৰ দিয়া থাকে চব ৱাশ্বিং মেচিনত, তাতে যেনেকৈ ইয়াত এই ফিল্টাৰ এটা দিয়া আছে, সেইটো এতিয়া বৰ্তমান খুলি থোৱা আছে। সেইটো আমি যেতিয়া ইনষ্টল কৰিম তেতিয়াই আমি এইটো ফিল্টাৰটো তাত লগাই ল'ম। সেইটো ইয়াৰ ভিতৰত দিয়া আছে ফিল্টাৰ, ইয়াৰ ভিতৰত যেনেকৈ ফিল্টাৰটো আছে, লগত এইটো আমাৰ ড্ৰায়াৰ ওপৰত যিটো আমি ঢাকনি দিওঁ সেইটো আছে, আৰু ইনলেটৰ কাৰণে এইটো আমাৰ পাইপ দি দিছে, এইডাল আউটলেটৰ কাৰণে আমাৰ এইটো পাইপ দি দিছে, সেইখিনি বস্তু ইয়াত ল'ব লাগে। সেইটো তাত হৈ গ'ল আমাৰ ৱাশ্বাৰ, ছেকেণ্ড হৈ গ'ল আমি ড্ৰায়াৰ কাৰণে। ড্ৰায়াৰ কাৰণে ইয়াত আমাৰ উইনজেট টেকন'লজি ইউজ কৰিছে। উইনজেট থাকিলে কি হয়, যেতিয়া আমাৰ মেচিনটোৱে যেতিয়া ড্ৰাই কৰিব, ড্ৰাই কৰোঁতে বাহিৰৰ পৰা এয়াৰটো ল'ব, ইয়াত আমাৰ ফুল চাফে বাহিৰ, ইয়াতে আমাৰ লৈ পেলাই তাৰপিছতে ড্ৰাই কৰে। সেইকাৰণে কি হয়, ড্ৰাই কৰিলে বেছি ভাল হ'ব। সেইটো ড্ৰাই স্পেচটো মই পাইছোঁ, যথেষ্ট ডাঙৰ স্পেচ হৈ গ'ল ড্ৰাই স্পেচটো। সেইটো লগত আমি যদি ইয়াত চুইচখিনি চাওঁ, যেনেকৈ এইটো আমাৰ বাজাৰ অপশ্যন আছে, হৈ গ'লে বাজাৰো অট'মেটিকলি হয়। স্পিনৰ কাৰণে আছে আমাৰ এইটো টোটেল 5 মিনিটছ আপুনি স্পিন কৰিব পাৰে টোটেল টাইম। এইটো চাই কাৰণে আপোনাৰ যিটো ৱাশ্ব প্ৰগ্ৰাম আছে, ৱাশ্ব ছিলেক্টৰ, যেনেকৈ ইয়াত ৰাখিলে আপোনাৰ ৱাশ্ব আৰু ৰিন্স হৈ থাকিব, ইয়াত যেনেকৈ আপুনি কাপোৰ ধুই থাকোঁতে ইয়াত আপুনি ৱাশ্ব আৰু ৰিন্সৰ কাৰণে হ'ব। তাৰপিছত আপুনি ড্ৰেইন কৰিলে এইটো ছেকেণ্ড আপোনাৰ যি আছে, ইয়াত আপুনি কাপোৰৰ মুড চেঞ্জ কৰিব পাৰে, যেনেকৈ জেণ্টেল মুড দিলে ইয়াত আপুনি জেণ্টেল মুড, এইটো নৰ্মেলত মুড দিলে ষ্ট্ৰং হেভি কাপোৰত দিলে সেনেকৈ মুড আপুনি ইয়াত চেঞ্জ কৰিব পাৰে। তো এইটো হৈ গ'ল। ছেকেণ্ডলি এইটো ৱাশ্ব টাইমাৰ আছে আপোনাৰ, কিমান দেৰি আপুনি ধুব কাপোৰ, 3 মিনিট, 6 মিনিট, এনেকৈ আপুনি মেক্সিমাম 15 মিনিটলৈকে এইটো কাটি দিব পাৰে, আৰু এইটো অট'মেটিকলি ধুই ধুই আহি ইয়াত অফ হৈ যায়। সেইখিনি কাৰণে আছে আমাৰ ছেকেণ্ড। ইয়াত আমাৰ যেতিয়া পাইপৰ পৰা লগাম, টেপৰ পৰা কানেক্ট কৰিম, সেই পাইপডাল আপুনি ইয়াত লগাব, লগাই পেলাই ইয়াত দুটা আছে, সেইটো আছে আমাৰ ৱাশ্ব, ইয়াত আহিব তেতিয়া পানীটো। আৰু যদি আমাৰ স্পিন সেইটো পাৰ্টত লাগে তেতিয়াতো আপুনি কৰি দিওঁ, কৰি দিওঁ সেইটো স্পিন পাৰ্টত আমি পানীটো আনিব পাৰিম। ছেকেণ্ড কি আছে, এইটোত আমাৰ যিটো ৱাৰেণ্টি আছে, এইটো আমাৰ যিটো ৱাশ্ব মটৰ আছে তাৰ ওপৰত 5 ইয়াৰ্ছ ৱাৰেণ্টি আছে, আৰু অভাৰঅল যি আছে আমাৰ 2 ইয়াৰ্ছ, এইটো 5 ষ্টাৰ ৰেটিং, যিটো আমাৰ পাৱাৰ কনজিউমেশ্যন একদম লেক্স, একদম মিনিমাম পাৱাৰ কনজিউমেশ্যন কৰে, লগত হেভি আছে বডি, যিটো আমি যদি চাওঁ মেচিনৰ বডিটো ভাল, কোৱালিটি বহুত ভাল।